অসম আদিবাসী ছাত্ৰ সন্থাই সোণাৰীত প্ৰেছ কনফাৰেন্স কৰিছোঁ, প্ৰেছ মিট কৰিছোঁ আৰু এই প্ৰেছ মিটৰ জৰিয়তে সদ অসম আদিবাসী ছাত্ৰ সন্থা আছাৰ আমাৰ ৰাজনীতিৰ যি স্থিতি সেইখিনি আমি স্পষ্ট কৰিলোঁ। আমি কৈছোঁ যে অসমবাসী ৰাইজে, স্বাভিমানী অসমীয়া ৰাইজে, চাহ শ্ৰমিক ৰাইজে, আদিবাসী ৰাইজে বিজেপিক ভোট দিব নালাগে। আৰু কিয় ভোট দিব নালাগে? কাৰণ এই বিজেপি চৰকাৰে চাহ শ্ৰমিকসকলক, আদিবাসীসকলক যি প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতি ভুৱা বুলি প্ৰমাণিত হৈছে। বিজেপি চৰকাৰে কৈছিল যে তেওঁলোকে পাৱাৰত আহিলে, অসম চৰকাৰ গঠন কৰিলে তেওঁলোকে ছমাহতে এই চাহ শ্ৰমিকসকলক, আদিবাসীসকলক জনজাতিকৰণ কৰিব। কিন্তু তেওঁলোকে আমাক জনজাতিকৰণ নকৰিলে। তেওঁলোকৰ দিনতে যি লেবাৰ ডিপাৰ্টমেণ্ট আছে, লেবাৰ কমিছন আছে, তেওঁলোকে চাহ শ্ৰমিকৰ হাজিৰা 351.33 টকা হ'ব বুলি অনুমোদন জনাইছে, প্ৰস্তাৱ গ্ৰহণ কৰিছে। কিন্তু আজিৰ তাৰিখলৈকে তেওঁলোকে এই প্ৰস্তাৱ কাৰ্য কৰিব পৰা নাই। অকল এজন চাহ শ্ৰমিকে 167 টকা 167 টকা মজুৰি হিচাপে পাই আছে। গতিকে এই 167 টকাত 167 টকাত চাহ শ্ৰমিকৰ নিশ্চয় ভাল দিন আহিব নোৱাৰে। বিজেপি চৰকাৰ যি পৰিৱৰ্তনৰ কথা কৈছিল, সেই পৰিৱৰ্তন আহিব নোৱাৰে। এতিয়া তেওঁলোকে যিটো কথা কৈছিল যে চাপকে চাথ চাপকে বিকাশ, সেইটো কিন্তু আদিবাসী এৰিয়াত, চাহ শ্ৰমিক এৰিয়াত, চাহ বাগান এৰিয়াত কাৰ্যকৰী হোৱা নাই। কিন্তু আমি বিজেপিৰ বৈষম্য নীতিৰহে আমি বলি হৈছোঁ। কাৰণ তেওঁলোকে যি প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতি ভুৱা প্ৰমাণিত হ'ল আৰু আমি যিখিনি প্ৰাপ্য অধিকাৰ বিচাৰিছিলোঁ সেইখিনি আমি পোৱা নাই। চাহ শ্ৰমিকৰ হাজিৰা কথাটো তেওঁলোকে দিম বুলি কোৱা নাই। মাটিৰ পট্টা, আমি কংগ্ৰেছৰ সমৰ্থক নহয় যদিও কংগ্ৰেছে মাটিৰ পট্টা আৰম্ভ কৰিছিল এক কথা, এক লেচা চাহ শ্ৰমিকক দিবলৈ। কিন্তু বিজেপি